আপুনি বিধানসভা যিদৰে বিধানসভাৰ গৰিমা নষ্ট কৰিছে, মুখ্যমন্ত্ৰীৰ এটা সন্মানীয় পদত অধিষ্ঠিত হোৱাৰ পাছত, এইটো আচলতে সমগ্ৰ বিধানসভাৰ ইতিহাসতে এক লজ্জাজনক আৰু দুৰ্ভাগ্যজনক কথা। আপোনাক আমি ক'ব বিচাৰিছোঁ যে আমাৰ পইচাৰে, জনতাৰ পইচাৰে আপোনালোকক দৰমহা দি আহিছোঁ, গতিকে বিধানসভাৰ মজিয়াত আজে বাজে পাতল কথা পাতিবলৈ আপোনালোকক আমি ৰাখি থোৱা নাই। বিধানসভাত থ'ব লাগিছিল জাতীয় জীৱনৰ প্ৰশ্নবিলাক, ৰাজনৈতিক সমস্যাসমূহৰ কথা উত্থাপন হ'ব লাগিছিল। তাৰ বিপৰীতে আপুনি যি তুচ্ছ তাচিল্য আৰু বিয়নি মেলৰ দৰে যিটো আচৰণ কৰিছে, এজন কৌতুক অভিনেতাৰ যিটো আচৰণ কৰিছে, এইটো কেতিয়াও গণতন্ত্ৰৰ বাবে শুভ লক্ষণ নহয়। ই এটা অশুভ পৰম্পৰা। আপোনাক আমি সকীয়াই দিছোঁ যে এইটো আপুনি বন্ধ কৰক। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপুনি অখিল গগৈৰ উত্থানত সংকৃত হ'ল, আপুনি মানসিক ভাৰসাম্য হেৰুৱাইছে, গতিকে আপোনাক অলপ মানসিক চিকিৎসাৰ প্ৰয়োজন আছে। গতিকে মই ভাবোঁ আপুনি মানসিক চিকিৎসালয়লৈ চিকিৎসা ব্যৱস্থা কৰা উচিত। আৰু বিধানসভাৰ অধ্যক্ষ মহোদয়েও বিধানসভাৰ বিধায়কসকলেও এইটো দাবী উত্থাপন কৰি আচলতে যি ধৰণৰ আচৰণ কৰিছে, আমি ভাবোঁ এইটো আচলতে তেখেতৰ চিকিৎসাৰ কাৰণে এটা দাবী উত্থাপন কৰাৰ প্ৰয়োজনীয়তা আহি পৰিছে। গতিকে হিমন্ত বিশ্ব ডাঙৰীয়া, গতিকে মই পুনৰ কৈছোঁ যে আপুনি অসমৰ মানুহৰ ওপৰত যি অত্যাচাৰ, যি অবিচাৰ, যি অন্যায় আৰম্ভ কৰিছে, যি পুলিচি নিৰ্যাতন নমাই আনিছে, এইটো বন্ধ কৰক। এই দাদাগিৰি বন্ধ কৰক। এই দাদাগিৰি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কেতিয়াও সহ্য নকৰে। আৰু অনাগত সময়ত আপুনি যদি এইদৰে ধাৰাবাহিকতা ৰাখিব খোজে এই দাদাগিৰি, তেতিয়াহ'লে আপুনি প্ৰবল প্ৰতিবাদৰ সন্মুখীন হ'বলৈ প্ৰস্তুত থাকক। মই আপোনাক কৈছোঁ, আপুনি মুখ্যমন্ত্ৰী আসনৰ যোগ্য মানুহ নহয়। লুই বাজাৰ কেলেংকাৰীৰ দৰে, হাৰদা কেলেংকাৰীৰ দৰে, 1000 কোটি টকা উত্তৰ কাছাৰ কেলেংকাৰী, আপুনি মহানায়ক, খলনায়ক। গতিকে আপুনি অসমৰ সন্মানীয় এই মুখ্যমন্ত্ৰী আসনত আচলতে থকাটোৱে অসমৰ মানুহৰ কাৰণে দুৰ্ভাগ্যজনক। আপোনাৰ ক্ষমতাই মূৰত ধৰিছে, গতিকে আপুনি, আপোনাক পুনৰ কৈছোঁ যে আপুনি সময় থাকোঁতেই সময়ৰ পৰা শিক্ষা লওক, নহ'লে কিন্তু ভয়ংকৰ প্ৰতিবাদৰ সন্মুখীন হ'ব আৰু আপোনাৰ আসন কেতিয়াও সুৰক্ষিত নহ'ব, এই কথাটো স্পষ্ট। আৰু এইটো আমি স্পষ্ট কৈছোঁ, অসমীয়া মানুহৰ যি সৌৰ্য বীৰ্য, অসমীয়া মানুহৰ যি জাতীয়বাদীৰ প্ৰতি সত্তা, আৰু জাতীয়তাবাদ কি কয়, অসমীয়া জাতীয়তাবাদ কি কয়, আপোনাক আমি 5 বছৰত শিকাইছোঁ।